90.8 ৰেডিঅ' জ্ঞানমালিনীৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালোঁ। আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছোঁ কংকন। প্ৰিয় শ্ৰোতা, বিভিন্ন গৱেষণাৰ পৰা এটা কথা প্ৰমাণিত হৈছে যে আমি আমাৰ অৱচেতন মনটোক সঠিক ৰূপত প্ৰয়োগ কৰি আমি জীৱনত অসাধ্য সাধন কৰিব পাৰোঁ আৰু জীৱনলৈ ৰূপান্তৰৰ বাৰ্তা কঢ়িয়াই আনিব পাৰোঁ। যি বিদ্যাৰ সহায়ত অৱচেতন মনটোক আমাৰ নিয়ন্ত্ৰণলৈ আনিব পাৰোঁ, সেই বিদ্যাটোৰ নামেই হৈছে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং। প্ৰিয় শ্ৰোতা, আজিৰ অনুষ্ঠানত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ আগবঢ়াব লৈছোঁ নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা কথিকাটিৰ ৬ষ্ঠটি খণ্ড। এই সম্পৰ্কে আমাক কিছু কথা অৱগত কৰিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছফ্ট স্কিল ডেভেলপমেণ্ট চেলৰ সমন্বয়ক তথা শিক্ষক হেমচন্দ্ৰ দত্তই। তেখেত নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং, মেডিটেশ্যন আৰু কোৱাণ্টাম হিলিঙৰ বিশেষজ্ঞ ব্যক্তি, লগতে লেখক, অনুবাদক আৰু সাহিত্য সমালোচক হিচাপেও সুপৰিচিত। তেন্তে প্ৰিয় শ্ৰোতা, আহক আৰু পলম নকৰি নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা এই কথিকাটিৰ ৬ষ্ঠটি খণ্ডৰ মাজলৈ যাওঁ। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ। আজি মোৰ আলোচনাৰ শীৰ্ষ হৈছে ৰিপেয়াৰ এণ্ড প্ৰিপেয়াৰ। ৰিপেয়াৰ এণ্ড প্ৰিপেয়াৰ। মই আগতে কৈছোঁ নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং মানে NLP সমগ্ৰ পৃথিৱীতে বিশেষ চৰ্চাৰ বিষয় হৈ পৰিছে। মই প্ৰথম যিটো কথিকা তাত মই কৈছোঁ যে হেল্থ আৰু ৱেলনেছৰ যিটো ইণ্ডাষ্ট্ৰি গোটেই পৃথিৱীত গ্ৰ' হৈছে ইতিমধ্যে, তাত প্ৰগাঢ় ভূমিকা পালন কৰিছে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙে। নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ সহায়ত আমি আমাৰ স্বাস্থ্যক ঠিক কৰিব পাৰোঁ। আমাৰ যদি বেমাৰ আজাৰ হৈ আছে, সেই বেমাৰ আজাৰক আমি ঠিক কৰিব পাৰোঁ। আমাৰ ছ'চিয়েল ষ্টেণ্ডিং, সামাজিক যিটো মৰ্যাদা, মানে আমাৰ চাকৰি বাকৰি এইবিলাকৰ কথা মই কৈছোঁ, আমি ইচ্ছা কৰিলে সেইবোৰ সলাব পাৰোঁ। আমাৰ জীৱনত অৰ্থৰ সমস্যা থাকে, টকা পইচাৰ সমস্যা থাকে, আমি ইচ্ছা কৰিলে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ টেকনিক খটুৱাই আমাৰ আৰ্থিক যিটো অৱস্থা বা দুৰৱস্থা তাৰ উন্নতি সাধন কৰিব আমি পাৰোঁ। আমাৰ বহুতৰে ৰিলেশ্যনশ্বিপৰ সমস্যা থাকে। মানুহৰ লগত মানুহৰ সম্পৰ্ক বেয়া, হাজবেণ্ড ৱাইফৰ সম্পৰ্ক বেয়া, ল'ৰা ছোৱালীৰ লগত মাক দেউতাকৰ সম্পৰ্ক বেয়া, শিক্ষক ছাত্ৰৰ মাজৰ সম্পৰ্ক বেয়া। আমাৰ জীৱন মানেনো কি? অসংখ্য সম্পৰ্ক। কেতিয়াবা আমাৰ সেই সম্পৰ্কত ঘূণে ধৰে, সম্পৰ্কৰ যিটো মসৃণতা এইটো নোহোৱা হয়। নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙত এনেকুৱা কিছুমান কৃত্ৰিম বা কৌশল আছে যাৰ সহায়ত আমি এই সম্পৰ্কবোৰ ধুনীয়া কৰিব পাৰোঁ, মসৃণ কৰিব পাৰোঁ, আকৰ্ষণীয় কৰিব পাৰোঁ, চুম্বকীয় কৰি তুলিব পাৰোঁ। আৰু কোনোৱে কি কৰে, আধ্যাত্মিক উন্নতিৰ কাৰণেও নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং ব্যৱহাৰ কৰে। নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং আধ্যাত্মিকতাৰ কাৰণেও বহু মানুহে প্ৰয়োগ কৰা দেখা যায়। সাধাৰণতে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং শিকিবৰ কাৰণে মানুহ দুটা উদ্দেশ্য লৈ আহে। এটা হ'ল বহুত মানুহৰ জীৱনত দুখ থাকে, বিষাদ থাকে, বেদনা থাকে, হতাশা থাকে, খং ৰাগ থাকে, নিদ্ৰাহীনতা থাকে, অহেতুক ভয় থাকে। এইবিলাকৰ পৰা মুক্তি বিচাৰি বহু মানুহ নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ শৰণাপন্ন হয়। আৰু মই নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ এজন অনুশীলনকাৰী লগতে শিক্ষক হিচাপে সজোৰে ঘোষণা কৰিব খুজিছোঁ যে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙত সঁচাকৈ এনে কিছুমান কৃত্ৰিম বা কৌশল আছে যাৰ সহায়ত উপৰোক্ত প্ৰতিটো সমস্যাকে আমি সমাধান কৰিব পাৰোঁ। বহু মানুহে আকৌ জীৱনৰ পৰা কিবা এটা পাবৰ কাৰণে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ ওচৰলৈ আহে, নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং শিকে। বহুতে জীৱনটোক পুনৰ যাপন কৰিব খোজে, বহুতে জীৱনটোক সজাব খোজে, বহুতে ভাবে যে মই যিটো জীৱন বৰ্তমান যাপন কৰি আছোঁ তাক আৰু উন্নত কৰিবৰ হ'ল আৰু ফাৰ বেটাৰ কৰিবৰ হ'ল। তেনেকুৱা ধৰণৰ এটা আকাংক্ষা ৰাখিও বহু লোকে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং শিকিবৰ কাৰণে আগ্ৰহী হয়। এই দুই শ্ৰেণীৰ মানুহে আচলতে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ পৰা ইপ্সিত যি তেওঁলোকৰ মনোবাঞ্ছা, সেই মনোবাঞ্ছা তেওঁলোকে পূৰ্ণ কৰিবগৈ পাৰে। সঁচাকৈ নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙত এনেকুৱা কিছুমান কৌশল আৰু কৃত্ৰিম আছে অতি প্ৰায়োগিক। তোমালোকে যদি সেইবোৰ অনুশীলন কৰা, তোমালোকৰ জীৱনলৈ ৰূপান্তৰ আহিব। দুৰ্ভাগ্যক্ৰমে তাৰ কিছুমান টেকনিক মই এই অডিঅ' মাধ্যমত শ্বেয়াৰ কৰিব নোৱাৰিম। কিছুমান এনেকুৱা টেকনিক আছে যিখিনি টেকনিক মোৰ সন্মুখত বহি থাকি মই কেনেকৈ কৰিছোঁ মোক চাব লাগিব। মই কেনেকৈ আছোঁ, মোৰ বডি লেংগুৱেজটো কেনেকৈ মই বহিছোঁ, কেনেকৈ কথাবোৰ কৈ আছোঁ, কি সুৰত মই কৈ আছোঁ কথাবিলাক
মোৰ সন্মুখত বহি চাব লাগিব। তেনেকুৱা কিছুমান টেকনিক আছে যিখিনি টেকনিক মই ৰেডিঅ'ৰ মাধ্যমত মই শ্বেয়াৰ কৰিব নোৱাৰিম, সেইখিনি তোমালোকে ভুলকৈ বুজিবা এটা সময়ত গৈ। কিন্তু যিখিনি মই শ্বেয়াৰ কৰিব পাৰোঁ সেইখিনি মই ডেফিনেটলি তাত শ্বেয়াৰ কৰিম। আজি তোমালোকে দুটা কাম কৰিব লাগিব, দুখন তালিকা বনাব লাগিব। দুখন তালিকা। তালিকা নম্বৰ 1, এইখন তালিকাত তুমি তালিকাভুক্ত কৰিব লাগিব সেইখিনি পেটাৰ্ণক, সেইখিনি মানসিক পেটাৰ্ণক, যিখিনি মানসিক পেটাৰ্ণে তোমাক অশান্তি দি আছে। আমাৰ কি হয়, আমাৰ হতাশা থাকে, আমাৰ বিষণ্ণতা থাকে, খং থাকে, অহেতুক ভয় থাকে, আমাৰ আত্মবিশ্বাসৰ অভাৱ থাকে, আমাৰ অভাৰ থিংকিঙৰ সমস্যা থাকে, আমাৰ এংজাইটি থাকে, ষ্ট্ৰেছ থাকে, টেনশ্যন থাকে, ফ্ৰাষ্ট্ৰেশ্যন থাকে, ডিপ্ৰেশ্যন থাকে। এখন তালিকা বনোৱা এতিয়া। এই যিখিনি কথা মই ক'লোঁ তাৰ কোনকেইটাৰ কবলত তুমি এই মুহূৰ্তত পৰি আছা? তোমাৰ যদি এংজাইটি আছে তুমি এংজাইটি বুলি লিখা। তোমাৰ যদি অভাৰ থিংকিঙৰ সমস্যা চলি আছে এই সময়ত তুমি অভাৰ থিংকিং শব্দটো লিখা, 2 নম্বৰত ঠাই দিয়া। তোমাৰ যদি অহেতুক ভয় ক্ৰিয়া কৰি আছে এই মুহূৰ্তত, তাক ফবিয়া বুলি কয়, ফবিয়া বুলি লিখা। তোমাৰ যদি অভাৰ থিংকিঙৰ সমস্যা আছে তুমি অভাৰ থিংকিং বুলি লিখা। আজৰি পৰত ধুনীয়াকৈ বহা, চাহ একাপ খাই লোৱা, মেৰুদণ্ড পোন কৰি বহা, কাগজ কলম হাতত লোৱা আৰু তুমি শ্বৰ্ট আউট কৰা আজি এই মুহূৰ্তত মোৰ ভিতৰত চলি থকা নেতিবাচক যিখিনি পেটাৰ্ণ, সেই পেটাৰ্ণখিনি কোনখিনি? বোলে মোৰ অনবৰতে খং উঠি থাকে, লিখা। বোলে জেলাচি আছে মোৰ ধেৰ, লিখা, মোৰ জেলাচি আছে। বোলে ৰাতি মোৰ টোপনি ভালদৰে নহয়, লিখা, নিদ্ৰাহীনতা, লিখা। এই তালিকাখন তুমি বনাব লাগিব। এই তালিকাখন বনোৱাৰ লগে লগে তুমি এৱেৰ হ'বা যে তোমাৰ ভিতৰত কি নিগেটিভ পেটাৰ্ণ চলি আছে। আৰু সেই এৱেৰনেছটোৱে হৈছে কি? প্ৰধান চাবিটো হৈছে এৱেৰনেছ। তোমাৰ ভিতৰত যে নেতিবাচক কিবা পেটাৰ্ণ চলি আছে, সেই পেটাৰ্ণটো সম্পৰ্কে যে তুমি এৱেৰ হৈছা, সজাগ হৈছা, সেই এৱেৰনেছটোৱে হৈছে প্ৰধান চাবি। তাত আমি টেকনিক লগাই দিম, টেকনিক লগাই দিয়াৰ লগে লগে তুমি গ্ৰ' কৰিবলৈ আৰম্ভ কৰিবা। সেইবিলাকৰ পৰা তুমি লাহে লাহে মুক্তি লাভ কৰি আহি থাকিবা, মুক্তি লাভ কৰি আহি থাকিবা আৰু তোমাৰ জীৱনটো ফাৰ বেটাৰ হৈ, ফাৰ বেটাৰ হৈ, ফাৰ পজিটিভ হৈ গৈ থাকিব। এবাৰ মই আহোঁ 2 নম্বৰ যিখন তালিকা। মেৰুদণ্ড পোন কৰি বহা, চকু মুদা, প্ৰসন্নতাৰ ভাৱ এটা মনলৈ আনা। তুমি নিজকে নিজে সোধা, মই জীৱনৰ পৰা কি কি বস্তু বিচাৰোঁ? জীৱনৰ পৰা মই কি কি বস্তু বিচাৰোঁ? আমাৰ গৰিষ্ঠ সংখ্যক মানুহে আমি আচলতে ক্লিয়াৰ নহয়, পৰিষ্কাৰ নহয়। আমি জীৱনৰ পৰা কি বিচাৰোঁ তাক লৈ আমি পৰিষ্কাৰ নহওঁ। কি বিচাৰিছোঁ মই জীৱনৰ পৰা? এই যে মই জীৱনৰ পৰা কি বিচাৰিছোঁ মই পৰিষ্কাৰ এটা ধাৰণা নাই, তাৰ ফলতে মানুহৰ জীৱনত সংঘাতৰ সৃষ্টি হয়। আমাৰ সংঘাতৰ মূল কাৰণটো হৈছে, আমাৰ সম্পৰ্কৰ সংঘাতৰ মূল কাৰণটো হৈছে আমি জীৱনৰ পৰা কি বিচাৰিছোঁ এই সম্পৰ্কে আমাৰ কোনো স্পষ্ট ধাৰণা নাই। তোমাৰো হয়তো এই মুহূৰ্তত এনেকুৱা কিছুমান প্ৰশ্ন মনলৈ আহিব পাৰে, মই দেখোন জীৱনক লৈ একো ভবাই নাই, মইনো কি বিচাৰোঁ জীৱনৰ পৰা? লিখা, মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পাব বিচাৰোঁ। মই MA বা MSCত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পাব বিচাৰোঁ। 1, 2 লিখা তুমি, মই সুস্বাস্থ্যৰ অধিকাৰী হ'ব বিচাৰোঁ। গুড। 3 নম্বৰ লিখা তুমি, মোৰ সকলো মানৱীয় সম্পৰ্ক অতি উন্নত হোৱাটো মই বিচাৰোঁ। 4 নম্বৰ লিখা, মোৰ আনুভূতিক স্বাস্থ্য শক্তিশালী হোৱাটো বিচাৰোঁ। এনেকৈ তুমি এখন তালিকা বনাই বনাই নি থাকা, তুমি কি বিচাৰিছা জীৱনৰ পৰা? বোলে মই ভাল চাকৰি এটা বিচাৰিছোঁ, তাকো লিখা। ভাল ঘৰ এটা মই বিচাৰিছোঁ, তাকো লিখা। মোৰ ভাল গাড়ী এখন লাগে, তাকো লিখা। কি বিচাৰিছা তুমি কংক্ৰিট ৰূপত তুমি এখন তালিকা বনোৱা। 1, 2, 3, 4, 5, 6, 7, 8 এনেকৈ তুমি এখন দীঘল তালিকা বনোৱা, তুমি জীৱনৰ পৰা কি বিচাৰিছা। কংক্ৰিট এখন পিকচাৰ। তুমি যে জীৱনৰ পৰা কি বিচাৰিছা এই তালিকাখন বনোৱাৰ লগে লগে তোমাৰ অন্য এটা এৱেৰনেছ ক্ৰিয়েট হ'ব ভিতৰত। মানে এই মুহূৰ্তলৈকে তুমি জীৱনৰ পৰা কি বিচাৰিছা তুমি ভবাই নাই। যে এই তালিকাখন তুমি বনাবা, তোমাৰ এটা এৱেৰনেছ ক্ৰিয়েট হ'ব আৰু এৱেৰনেছটো ক্ৰিয়েট হোৱাৰ ঠিক লগে লগে তোমাৰ ছাবকনচিয়াছ মাইণ্ড সক্ৰিয় হ'বলৈ আৰম্ভ কৰিব। এই মিষ্টাৰে দেখোন এইখিনি বস্তু বিচাৰে, বা এওঁ দেখোন আজিলৈকে ভবাই নাছিল, বা এওঁ আজি কি হ'ল, এই দেখোন তালিকা বনাইছে দেখোন। লগে লগে তোমাৰ ছাবকনচিয়াছ মাইণ্ডটো এক্টিভ হ'বলৈ আৰম্ভ কৰিলে মই পৰৱৰ্তী সময়ত টেকনিক শিকাম। সেই টেকনিকবিলাকে তোমাৰ এই এৱেৰনেছক আগবঢ়াই নি থাকিব। নিউৰ'-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ অন্যতম এটা সূত্ৰ হ'ল ৰিপেয়াৰ এণ্ড প্ৰিপেয়াৰ। আমাৰ যিটো জীৱন, এই জীৱনত অসংখ্য খলা বমা আছে, ইতিবাচক অভিজ্ঞতা আছে, নেতিবাচক অভিজ্ঞতা আছে। ইতিবাচক অভিজ্ঞতাতকৈ আমাৰ নেতিবাচক অভিজ্ঞতা যিটো টোপোলা, সেইটো
মস্তৰ গধুৰ হয়। প্ৰত্যেকে আমি জীৱনত হতাশা, বিষণ্ণতা, খং, ৰাগ এইবিলাকৰ আমি বশৱৰ্তী হৈ আহি আছোঁ। আমি সেইবিলাকক ৰিপেয়াৰ কৰিব লাগিব, মেৰামতি কৰিব লাগিব। এই যে আমাৰ VAK ৰূপী ইভেণ্ট নাম্বাৰ যিটো 2, ইভেণ্ট নাম্বাৰ 2ত যে অসংখ্য VAK পৰি আছে, সেই VANKৰ ৰেহ ৰূপবোৰ আমি সলাব লাগিব। আৰু সেইখিনি আমি সলাব পাৰিম যদিহে প্ৰথমে আমি এখন তালিকা বনাই লওঁ। নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ অন্য এটা সূত্ৰ হৈছে প্ৰিপেয়াৰ ইয়ৰ ফিউচাৰ। প্ৰিপেয়াৰ ইয়ৰ ফিউচাৰ। তুমি ভৱিষ্যতৰ কাৰণে সাজু হ'ব লাগিব, প্ৰস্তুতি চলাব লাগিব। অসমীয়াত এটা কথা আছে, ভালে পায় ভালক, যাবৰে পায় খালক। ভালে ভালক কিয় পায়, যাবৰে খালক কিয় পায়? ভালে ভালক এই কাৰণে পায়, সেই ভাল মানুহজনৰ ছাবকনচিয়াছ মাইণ্ডত ভালৰ এটা পেটাৰ্ণ চলি থাকে। সেই ভালৰ পেটাৰ্ণটোৱে কি কৰে, অন্য এজন মানুহ তেওঁৰ মাজতো ভাল আছে, সেই ভালখিনিক আকৰ্ষণ কৰিবলৈ আৰম্ভ কৰে। এজন মানুহৰ মাজত ভাল আছে, সেই ভালখিনিয়ে অন্য এজন মানুহ তেওঁৰ মাজতো ভাল আছে, সেই ভালখিনিক আকৰ্ষণ কৰিবলৈ আৰম্ভ কৰে। এজন মানুহৰ ভিতৰত বেয়া আছে, সেই বেয়াখিনিয়ে অন্য এজন মানুহ তেওঁৰ ভিতৰতো বেয়া আছে, সেই বেয়াখিনিক আকৰ্ষণ কৰে। এজন মানুহৰ ভিতৰত ফূৰ্তি আছে, আনন্দ আছে, সেই ফূৰ্তি বা আনন্দখিনিয়ে অন্য এজন মানুহ যাৰ ভিতৰত আনন্দ আৰু ফূৰ্তি আছে তেওঁক আকৰ্ষণ কৰে। তাৰমানে হৈছে কি, আমাৰ মনৰ ভিতৰত চলি থকা প্ৰতিটো পেটাৰ্ণে বাহ্যিক পৃথিৱীত প্ৰভাৱ পেলায়। তোমালোকে মনত ৰাখিবা, আমাৰ মনৰ ভিতৰত অসংখ্য পেটাৰ্ণ চলি থাকে, ইতিবাচক পেটাৰ্ণ, নেতিবাচক পেটাৰ্ণ। আমাৰ অৱচেতন মনত চলি থকা এই ইতিবাচক বা নেতিবাচক পেটাৰ্ণবোৰে বাহ্যিক পৃথিৱীত প্ৰভাৱ পেলায়। বাহ্যিক পৃথিৱীত প্ৰভাৱ পেলায়। বাহ্যিক পৃথিৱীত কিছুমান ঘটনা প্ৰবাহক, কিছুমান ব্যক্তিক আমাৰ জীৱনলৈ টানি আনে। তুমি যদি ফূৰ্তিত আছা, তুমি ফূৰ্তিবাজ মানুহকে লগ পাবা তোমাৰ জীৱনত। ফূৰ্তিবাজ মানুহৰ লগতে তোমাৰ বন্ধুত্ব হ'ব। তোমাৰ যদি মনোভংগী চুৰি, তুমি চুৰ কৰি ভাল পোৱা, তুমি চোৰৰ লগতে তোমাৰ বন্ধুত্ব হ'ব। তোমাৰ বদমাচি মনোভাৱ যদি আছে, তেতিয়াহ'লে তুমি বদমাচি মনোভাৱৰ মানুহৰ লগতে তোমাৰ বন্ধুত্ব হ'ব। বন্ধুত্ব এনেই নহয়। চোৰে চোৰক কেনেকৈ লগ পায়, ডকাইতে ডকাইতক কেনেকৈ লগ পায়, কেনেকৈ বন্ধুত্ব হয়, বদমাছে বদমাছক কেনেকৈ লগ পায়। মানে বদমাচিৰ এটা মানসিক পেটাৰ্ণ চলি থাকে ভিতৰত, আৰু সেই মানসিক পেটাৰ্ণটোৱে বাহ্যিক পৃথিৱীত আকৰ্ষণ কৰে। আৰু সেই আকৰ্ষণটোৱে এনেকুৱা কিছুমান মানুহক ঢুকি পায়, যিবোৰ মানুহ অলৰেডি বদমাছ। সেইকাৰণে বদমাছৰ লগত বদমাছৰ বন্ধুত্ব হয়, জ্ঞানীৰ লগত জ্ঞানীৰ বন্ধুত্ব হয়, ভাল মানুহৰ লগত ভাল মানুহৰ বন্ধুত্ব হয়। আমি বাহ্যিক পৃথিৱীখন সলাব নোৱাৰোঁ কেতিয়াও, কিন্তু আমি ইচ্ছা কৰিলে আমাৰ আভ্যন্তৰীণ পৃথিৱীখন সলাব পাৰোঁ। আমাৰ ভিতৰত যদি নেতিবাচক কিবা অভিজ্ঞতা চলি আছে, তাক আমি ইতিবাচক অভিজ্ঞতালৈ সলনি কৰিব পাৰোঁ। আৰু ইতিবাচক অভিজ্ঞতালৈ সলনি কৰাৰ লগে লগে সি বাহ্যিক পৃথিৱীত ক্ৰিয়া কৰিবলৈ আৰম্ভ কৰিব, আৰু আমাৰ জীৱনত ভাল ঘটিবলৈ আৰম্ভ কৰিব, আমাৰ জীৱনলৈ ৰূপান্তৰ আহিবলৈ আৰম্ভ কৰিব। আৰু এনেকৈ আমাৰ জীৱনটো ধুনীয়া হৈ গৈ থাকিব। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, তুমি যদি জীৱনটোক গঢ়িব খুজিছা, নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙতকৈ উন্নতম আহিলা পৃথিৱীত একো নাই। মই পুনৰ কৈছোঁ, তুমি যদি জীৱনটোক গঢ়িব খুজিছা, তেতিয়াহ'লে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং NLPতকৈ শক্তিশালী অস্ত্ৰ বা টুল পৃথিৱীত একো নাই। তোমালোকক মই পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। প্ৰিয় শ্ৰোতা, আজিৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানত আপোনালোকে ইমান সময় শুনিলে নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিঙৰ লগত সংগতি ৰাখি সজাই অনা কথিকাটিৰ ৬ষ্ঠটি খণ্ড। আৰু এই সম্পৰ্কে আমাক কিছু কথা অৱগত কৰিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছফ্ট স্কিল ডেভেলপমেণ্ট চেলৰ সমন্বয়ক তথা শিক্ষক হেমচন্দ্ৰ দত্তই। তেখেত নিউৰো-লিংগুইষ্টিক প্ৰগ্ৰেমিং, মেডিটেশ্যন আৰু কোৱাণ্টাম হিলিঙৰ বিশেষজ্ঞ ব্যক্তি। আশা কৰিছোঁ তেখেতৰ কথাখিনিয়ে ছাত্ৰ ছাত্ৰীসকলক নিশ্চয়কৈ সহায় কৰিব। তেন্তে প্ৰিয় শ্ৰোতা, অনাগত অনুষ্ঠানত এই কথিকাটিৰ ৭মটি খণ্ডৰ সৈতে আপোনালোকক পুনৰ লগ পাম। আজিলৈ কংকনে দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ। নমস্কাৰ।